কার্বি আংলঙৰ বোকাজান আৰক্ষীয়ে ধাৰাবাহিকভাৱে অব্যাহত ৰাখিছে ড্ৰাগছ বিৰোধী অভিযান। দৈনিক বোকাজানত উদ্ধাৰ হৈছে মাৰাত্মক ড্ৰাগছ। বোকাজানৰ খটখটিত 390টা চাবোনৰ বাকচত উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। আটক হোজাই জিলাৰ ড্ৰাগছ সৰবৰাহকাৰী। কাৰ্লং জিলাৰ খটখটি আৰক্ষীৰ জালত প্ৰায় 25 কোটি মূল্যৰ ড্ৰাগছসহ এজন সৰবৰাহকাৰী। এক গোপন সূত্ৰৰ ভিত্তিত বোকাজান মহকুমা আৰক্ষী বিষয়া জন দাসৰ নেতৃত্বত খটখটি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰমেন বৰদলৈয়ে 20 নং বোকাজান CRPF বাহিনীৰ কমাণ্ডেণ্ট ৰবি গিলৰ সহযোগত খটখটি আৰক্ষীৰ নাকা পইণ্টত চলোৱা এক তালাচীত আৰক্ষীয়ে এখন বলেৰো বাহনৰ পৰা প্ৰায় 5 কেজি ব্ৰাউন চুগাৰ জব্দ কৰিবলৈ সক্ষম হয়। বোকাজান আৰক্ষীয়ে ড্ৰাগছসহ হোজাই জিলাৰ মহম্মদ ফুজেল আহমেদ নামৰ এজন সৰবৰাহকাৰীক আটক কৰে। জব্দকৃত ড্ৰাগছখিনিৰ ওজন মূল্য প্ৰায় 5 কেজি হোৱাৰ বিপৰীতে ড্ৰাগছখিনিৰ বজাৰ মূল্য প্ৰায় 25 কোটি হ'ব বুলি অনুমান কৰা হৈছে। অধিক তথ্যৰ বাবে বোকাজান আৰক্ষীয়ে অব্যাহত ৰাখিছে সৰবৰাহকাৰীৰ বিৰুদ্ধে জেৰা। আৰু প্ৰায় 10টামান বজাত আমি এখন হোৱাইট কালাৰৰ বলেৰো আমি ইণ্টাৰচেপ্ট কৰোঁ আৰু বলেৰোখনৰ বডিত তেওঁলোকে চিক্ৰেটলি ৱেল্ডিং কৰি পিনে চিক্ৰেট চেম্বাৰ বনাইছিলে। গোটেই চেম্বাৰটো আমি কাটি পিনে উলিয়াবলৈ পাৰোঁ আৰু টোটেল 390 চাবোন পেকেটত আপোনাৰ এপ্ৰক্সিমেট 5 কেজি হেৰুৱাই আমি ৰিকভাৰী কৰিবলৈ সেইটো ডিমাপুৰৰ পৰা আনিছিলোঁ আৰু ডিষ্ট্ৰিক্টটো আমি ফাৰ্ডাৰ ইণ্টাৰগেশ্যন কৰি আছোঁ। ছাৰ লগত কাৰোবাক আটক কৰিবলৈ পাৰিছে? এজন ব্যক্তিক আটক কৰা হৈছে আৰু হোজাইৰ বাসিন্দা। কি নাম ছাৰ এইটো? ফিজুল আহমেদ হেৰে। ছাৰ তেখেত পূৰ্বতে জড়িত হৈছে এনেধৰণৰ কাৰ্য? এই সন্দৰ্ভত মহকুমা আৰক্ষী বিষয়াৰ যি মন্তব্য সেই মন্তব্য আগবঢ়াইছো। বোকাজানৰ পৰা ৰাহুল শ্যামৰ ৰিপৰ্ট, এনিটাইম 24। চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? বিউটিচিয়ান, মেকআপ, হেয়াৰ ড্ৰেছিং আদি যিকোনো কোৰ্চৰ বাবে আপুনি ল'ব পাৰিব প্ৰশিক্ষণ। আজি ভিজিট কৰক এলড্ৰিম একাডেমি, ৰশিপ্ৰিয়া প্লাজা, ফাৰ্ষ্ট ফ্ল'ৰ, লক্ষ্মীপথ, বেলটনা তিনিআলি, গুৱাহাটী 7810-28। লগতে যোগাযোগ কৰক 6901216222।